নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কুলিয়াবৰীয়া একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই অষ্টম শ্ৰেণীৰ অনুশীলনী 2.2ৰ 11 নম্বৰ প্ৰশ্নটো সমাধান দিম। প্ৰশ্নত দিয়া আছে ৰাজৰ বৰ্তমান বয়স ৰশ্মিৰ বৰ্তমান বয়সৰ দুগুণ। 10 বছৰৰ আগতে তেওঁৰ বয়স ৰশ্মিৰ বয়সৰ 3 গুণ আছিলে। তেওঁলোকৰ বৰ্তমান বয়স কিমান? সমাধান ধৰো ৰশ্মিৰ বৰ্তমান বয়স x বছৰ, তেন্তে ৰাজৰ বৰ্তমান বয়স হ'ব ৰশ্মিৰ বয়সতকৈ দুগুণ বুলি ইয়াতে কৈছেই, দুগুণ, গতিকে আমি 2x বছৰ হ'ল ধৰিলোঁ। আৰু 10 বছৰৰ আগত তেওঁলোকৰ বয়স কিমান হ'ব? 10 বছৰৰ আগতে যদি ৰশ্মিৰ বয়স x - 10 হ'ব, কাৰণ 10 বছৰৰ আগতে বৰ্তমান বয়সটো 10 বছৰ বিয়োগ হ'ব। ঠিক তেনেকৈ ৰাজৰ 10 বছৰৰ আগতে বয়স আছিলে 2x - 10। প্ৰশ্নমতে আমি সমীকৰণটো ইয়াতে কৈছেই যে 10 বছৰৰ আগতে তেওঁৰ মানে ৰাজৰ বয়স ৰশ্মিৰ বয়সৰ 3 গুণ আছিলে। সেইটোৱে সমীকৰণটো আমি ধুনীয়াকৈ ইয়াতে লিখি ল'লোঁ। তাৰপিছত তাক সমাধান কৰিছোঁ। 2x - 10 = 3 × x, 3x, 3 × -10 30। তাৰপিছতে 2x ইফালৰ 3 + 3xটো সমান চিহ্নৰ ইফালে -3x হৈ আহিল, = -30 প্লাছ এই -10টো আহি +10 হ'ল। তাৰপিছত 3ৰ পৰা 2 গ'লে থাকিল 1 - x থাকিলে। তাৰপিছত 30ৰ পৰা 10 গ'ল 20 থাকিলে। ডাঙৰ সংখ্যাৰ আগত মাইনাছ চিন আছে, মাইনাছ চিন আহিলে। এইটো মাইনাছ এইটো মাইনাছ দুইটা কটাকটি। এতিয়া x = 20, অৰ্থাৎ ৰশ্মিৰ বৰ্তমান বয়স আমি পালোঁ 20 বছৰ। আৰু ৰাজৰ আমাৰ দেখা দেখিকৈ ওলাই আছে, ৰাজৰ বৰ্তমান বয়স হ'ব 2x, মানে 2 × 20 40 বছৰ। ধন্যবাদ।